কাইলৈ কালী পূজা তথা দীপাৱলী আৰু ইতিমধ্যে ৰাজ্যৰ প্ৰতিখন বজাৰতে দীপাৱলীৰ বিশেষ বজাৰ বহিছে আৰু আমিনগাঁৱতো দীপাৱলী উপলক্ষে এনেধৰণৰ বিশেষ বজাৰ বহিছে আটাচবাজী পতাকা ফুলজাৰী আৰু যিফালে চাই আপুনি সেইফালে দেখা পাব আটাচবাজী ফুলজাৰী মোৰ সতীৰ্থই দেখুৱাই আছে আমিনগাঁৱৰ পৰা আমিনগাঁৱতো এনেধৰণৰ দীপাৱলী উপলক্ষে বিশেষ বজাৰ বহিছে আৰু প্ৰত্যেকেই আচলতে এনেধৰণে যি গ্ৰাহকসকলক পৰ্যাপ্ত পৰিমাণে আটাচবাজী যোগান ধৰাৰ কাৰণে প্ৰয়াস কৰিছে আৰু ইয়াত গ্ৰাহক তেনে সীমিত আৰু দাদা কেনেকুৱা বজাৰ বাৰু এইবাৰ বজাৰটো মানুহ দেখা নাই কিন্তু অলপ দামটো বেছি হৈছে চাগে যোৱাবাৰৰ পৰা অলপ দামটো বেছি বেছি লাগি আছে সেইটোও ভাবি আছোঁ কিমানখিনি কিনো তো বাজেটো এনেকৈ কম মাহৰ লাষ্ট পৰিলে দুৰ্গা পূজা গ'ল এতিয়া আৰু দিৱালী এতিয়া চাওঁ কিমানখিনি ল'ব পাৰোঁ বহুত বজাৰ হৈছে অঁ বহুত ডাঙৰ দোকানো বহুত কেইটা হ'ল এতিয়া চাওঁ মাৰ্কেটত দেখোন মানুহেই নাই তাৰ মাজতে বজাৰ কৰিব আহিছোঁ ইয়াতে এনেধৰণে এখন বিশেষ বজাৰ বহিছে আৰু পৰিপ্ৰেক্ষিতত দেখুৱাই আছো সকলো আটাচবাজীৰ সকলো প্ৰকাৰৰ বস্তু উপলব্ধ আৰু তেওঁলোকে আচলতে গ্ৰাহকসকলে ইয়াত এই মুহূৰ্তত অহা নাই কিন্তু সন্ধিয়াৰ ভাগত নিশ্চয়কৈ গ্ৰাহকৰ উপস্থিতি হ'ব আৰু মোৰ সতীৰ্থক এয়া পোনে পোনে দেখুৱাই থাকিবলৈ অনুৰোধ জনাইছোঁ এয়া এখন বিশেষ বজাৰ কেৱল এটা ছাইডতে নহয় দুয়োফালে ছাইডে আমি গাঁও ডেইলি বজাৰৰ দুয়োফালে আনটোফালেও মোৰ দেখুৱাবলৈ অনুৰোধ জনাম এনেধৰণৰ বজাৰ আছেই স্থায়ী বজাৰ আৰু দেৱালী উপলক্ষে এখন বিশেষ বজাৰ আমি গাঁৱৰ এয়া আৰু বজাৰ কি কি কিনিলা বাৰু কেনেকুৱা বজাৰ কৰিলে দেৱালী আৰু দেখুৱাম মই এনেধৰণৰ বিভিন্ন ধৰণৰ ৰং বিৰঙী ফুলজাৰী আটাচবাজী সকলো এতিয়া উপলব্ধ হৈছে আমি গাঁৱত আৰু এয়া এনেধৰণৰ বিকট শব্দ কৰা বৃহৎ বৃহৎ শব্দৰ প্ৰচণ্ড প্ৰাবল্য আচলতে এনেধৰণৰ বমি পোৱা দেখা পোৱা গৈছে আৰু পিছত আগলৈ যাম আমি এনেধৰণে যদি চাই আপুনি এফালৰ পৰা শেষ কৰিব নোৱাৰিব চাই এনেধৰণৰ বজাৰ কৰিছে কেনেকুৱা অঁ বেয়া নহয় ভালেই বজাৰ এয়া কৰা নাই কালি মানে কৰিম আৰু হয় বজাৰখন বেয়া দেখা নাই ভালেই দেখিছোঁ আৰু বেছি হৈছে আগতকৈ আমি কিছু আগলৈ যাম দেখুৱাম খুৰা কেনেকুৱা ব্যৱসায় কেনেকুৱা বাৰু খুৰা ব্যৱসায় ভাল নহয় দোকান বহুত মানুহজন নাই গ্ৰাহক নাই কিন্তু দোকান বহুত আৰু এনেদৰে আমিনগাঁৱত দেখা গৈছে দীপাৱলী উপলক্ষে বিশেষ বজাৰ বহিছে আৰু এইবেলি আচলতে গ্ৰাহকতকৈ দোকানীৰ সংখ্যা বেছি বুলি জানিব পৰা গৈছে যা হওক যিহেতু এয়া সময় এখন বিশেষ বজাৰ গতিকে সকলোৱে চল চাই কঠীয়া পাৰি আচলতে দুপইচা উপাৰ্জনৰ এনেধৰণে আচলতে সাজু হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ